এয়া উলাইছো হাউলি লটারি খেলা লাইভ দেখুৱাম আপোনালোকক ভিডিওটো জড়িত হৈ থাকিব বিলকুল মজা আনে ৱালা হে আজ মেৰে সাথ আয়ে হে ধীৰজ ননিদা পিছে আৰু এক আমাৰ ব্ৰো আয়ে হুৱে হে তো চলিয়ে ভিডিও মে বনে ৰহিয়েগা আপোনালোকক লৈ গৈছে একদম হাউলি মেইন জিকন অডি A4 জিকন ফার্স্ট প্রাইজ লটারি থাকিব মোৰ লগত জড়িত হৈ ভিডিওটো সিৰিয়েলি কৰি থকা হৈছে 8 নম্বৰ হ'ল এতিয়া ফার্স্ট টু ওৱান লাষ্টৰ হ'ব ফার্স্ট টু ভাল লাগিলে এনেকুৱা আজি মানে ৰাসত যিমান মানুহ দেখিছিলো তাতকৈ বেছি মানুহ ইয়াত দেখিবলৈ পাইছো লটাৰী খেলা চাবলৈ অহা মানুহৰ বেছিহে ভিৰ লাগিছে ইয়াতে দাদা আজি আজি এতিয়া লটাৰী হ'ব ন আপোনালোকৰ ফাৰ্ষ্ট আপোনাৰ হেৰি হ'ব এই কি বুলি কয় ৰাসৰ ৰাসৰ খেলাখন মেইন হ'ব আগতে তাৰপিছত আপোনালোকৰ বিলাকৰ হ'ব ঠিকে আছে এয়া চাওক আজিও টিকেট কটাৰ ভিৰ লাগিছে এতিয়া খেলা হ'ব যে বাপৰে ৰাসতকৈও বেছি মানুহ দেখিছোঁ আজি ইয়াতে এয়া চাওক ওপৰেৰে নেশ্যনেল হাইৱে গৈ আছে আৰু তলেৰে আমি আজিও কিমান মানুহ দেখিছে বাপৰে লাখ লাখ মানুহ আহিছে মানে ৰাসতকৈ বেছি মানুহ ইয়াত লটাৰী খেল চাবলৈ অহা এয়া চাওক ওপৰেৰে ফ্লাইঅভাৰে নেশ্যনেল হাইৱে চলি আছে তলত এয়া ৰাস হাউলি ৰাস আজি অন্তিম দিন গতিকে এয়া চাওক আপোনালোকে দেখিবলৈ পাইছে কালচাৰেল প্ৰগ্ৰেম এৰেঞ্জ কৰিছে টমন গীত বা সুন্দর মনোমোহা পরিবেশ আমার সম্মানীয় অতিথি মুখ্য অতিথি শ্রী রঞ্জিত কুমার দাসদেব এখনই ফুলাম গামোচারে সম্বর্ধনা জনাব সম্বর্ধনা উপসমিতির সভাপতি শ্রী গুরুপ্রসাদ দাস এটা জাপিরে সম্বর্ধনা জনাব কার্যালয় সম্পাদক গোবিন্দ দাসে এইখন চাওক কারবা কপালত আছে এইখন মেইন অ্যাট্রাকশন অডি A4 ফার্স্ট প্রাইজ 50 লাখ টকিয়া গাড়ি ঠিক নাই আমার কপালতে লাগি যাব পারে দাঙি লৈ গুছি যাম গৈ এইয়া দেখিবলৈ পাইছে আপোনালোকে ইয়াতে হব খেলাখন মই ওচৰৰ পৰা গৈ পেলাই আপোনালোকক দেখাই আছো এইয়া চাই লওক ইয়াতে হব মেইন খেলাখন সাংস্কৃতিক সন্ধিয়া হৈ যোৱাৰ পিছত ইয়াতে হব গোটেই খেলাখন দেখুৱাম আপোনালোকক খেলা হোৱাত দেৰি আছে অকণমান 9টা বজাত হ'ব এতিয়া কালচাৰেল প্ৰগ্ৰেম উদ্বোধনী হৈ আছে লটাৰী খেলাটো আমি অকণমান ফুচকা টুচকা খাই লওঁ বজাৰখন চাই লওঁ গতিকে ব'লক ভিডিঅ'টো জড়িত হৈ থাকিব মোৰ লগত বহুত VIP মানুহ আহিছে মিনিষ্টাৰ লগ আয়ে হোৱা হে DC আয়ে হোৱা হে ডেপুটি কমিশ্যনাৰ অলপ অলপ আমি ফুচকা টুচকাকে খাই লওঁ চাওঁ এই মানুহজনৰ মানে ফুৰ্চতে পোৱা নাই কি স্পীডত কৰি আছে চাওক ইমান মানুহ ভিৰ লাগিছে ফুচকা খাবলৈ আমিও খাওঁ আমি 10-10 কা ফুচকা খাই আছো এতিয়া 10-10 টকাৰ চবে 25 ৰ খেল আজি দেখিবলৈ পাব এই আছা আজিৰ খেল লিখিয়ে থৈ দিছে আজিৰ খেল সফৰিকেইটা দেখিছে ইয়াতো আছে গৰম গৰম জেলেপি তার মানে গাড়ি মটরের লটারি খেলার লগে ইয়াতে বিভিন্ন লটারি খেল হয়ে থাকে রাস শেষ হলেও একচুয়ালি লটারি খেল নোযালেকে রাস শেষ হওয়া বলে ধরে লওয়া নহয় তো মানুষের আদান প্রদান চলিয়ে থাকে দোকান পোহরবিলাকও চলিয়ে থাকে ইয়াত চাওক লাখ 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 মানুহ আহিছে স্পেচ নাই মানুহ পাৰ হৈ যাবলৈ বাপৰে ৰাসতে ইমান মানুহ দেখা নাছিলো ইয়াত লটাৰী খেল চাবলৈ আহ মানুহৰ ভিৰ চাওক খেল ষ্টাৰ্ট হৈছে আৰু ষ্টাৰ্ট হৈছে ন খেলখন নাম্বাৰ মাৰিলে নেকি এয়া চাই থাকিব আপোনালোকে ভিডিঅ'টো সপ্তম পুৰস্কাৰৰ কাৰণে এই খেল হৈ আছে এতিয়া চকাবিলাক এনেকৈ ঘূৰাই থাকে এয়া চাব এয়া কমিটি বহি আছে ইয়াতে কৰি আছে এয়া 7 নম্বৰ ওপৰৰ খেলখন হৈ আছে এতিয়া চাই থাকিব সম্পূর্ণ নম্বরটা হল 3827 5 1 3 8 2 7 5 1
এবাৰ হৈ আছে অষ্টম পুৰস্কাৰ এইখনে হাউলীৰ ৰাসৰ মেইন লটৰি চলিয়েছে অধিক উঠে পায় কিমান নম্বরে অধিক পায় প্লাস বি উইথ মি ইন দিস ভিডিও ফিল্ডা এন আপনার বিলকুল মজা আনে বলা নম্বর বিলাক এনেকে রই যায় অকমান জুম করে দেখাই দিছো এইটো নম্বৰ ক্লিয়াৰ হোৱা নাছিলে অতকৰ ঘৰত থকা নম্বৰটো ক্লিয়াৰ হোৱা নাছিলে চ' আকৌ ঘূৰাই দিলে এইটো কিছুমান চুইচ দিয়া আছে সেই চুইচবিলাক দবাই দিলে ঘূৰি যায় এনেকৈ ঘূৰি থাকিব আৰু য'ত ৰৈ যায় এইটো নম্বৰ ধৰা হ'ব অষ্টম এইট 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 মানে এইটো ৰেণ্ডমলি কৰি থকা হৈছে নেকি মানে কি চিৰিয়েলি কৰি থকা হৈছে আঠ নম্বৰ হ'ল এতিয়া ফাৰ্ষ্টটো হোৱা নাই লাষ্টত হ'ব ফাৰ্ষ্টটো হৈ গৈছে নেকি আচ্ছা আচ্ছা ফাৰ্ষ্টটো এয়া চাই লওক ফাৰ্ষ্টটো হৈ গৈছে আমাৰ আহোঁতে অকণ দেৰি হৈ গ'ল ফাৰ্ষ্ট নাম্বাৰ হৈছে 3312 85 এইটো ন নম্বৰ খেলা হ'ব গৈ আছে আপোনালোকক আগত দেখাই দিছো মই নাম্বাৰবিলাক এয়া 9 খেলা টাটা অল্ট্ৰছ এয়া নম্বৰ এটা ৰখিব আছে হাজাৰৰ ঘৰৰ নম্বৰটো ৰখিলে নাম্বাৰ হৈ গ'ল 8986 2289 86 এইটো টাটা অল্ট্ৰছ অন কৰি দিলোঁ ঘূৰি আছে এতিয়া অফ কৰি দিলোঁ হয় চাইড কৰিব দিছে বঢ়িয়াকৈ দিলোঁ ঘূৰি আছে চকৰি এইয়া চকৰি ঘূৰি আছে ধুনীয়া প্ৰথম হালধীয়াটো হৈছে লাখৰ প্ৰথম দুটা সংখ্যা তাৰপিছত এই চাৰিটা নম্বৰ বৰ্তমানলৈ হাউলী ৰাস মহোৎসৱৰ যি লটাৰী এতিয়ালৈকে অষ্টম খেলা হৈ গৈছে নৱম খেলা হৈ গৈছে এয়া নম্বৰ আপোনালোকে দেখিবলৈ পাইছে এয়া চাওক নৱম উপহাৰ খেল হৈছে এতিয়া 10 নম্বৰ উপহাৰখন চলি আছে চুইফ ডিজায়াৰৰ এয়া চাওক 1 2 7 7 3 5 এয়া পাঁচজন পাঁচজন মানুহ মাতে মই যেনেকৈ চুইচ দবালে তেনেকৈ পাঁচজন মানুহ চুইচ দবাব এনেকৈ খেল চলি থাকে এঘাৰ নম্বৰ খেল হৈ আছে এঘাৰ নম্বৰ পুৰস্কাৰৰ খেল এয়া চাওক টাটা পাঞ্চ এঘাৰ নম্বৰ উপহাৰ এনেকৈ বহুত জেনুইনলি অন কেমেৰা অন পাব্লিক লটাৰী খেলখন হয় বহুত জেনুইনলি হয় চাওক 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 সম্পূৰ্ণ নম্বৰটো কৈ দিব এতিয়া 3-1 ফাৰ্ষ্টটো দিছে 3-1-0-3-6-3 টাটা পাঞ্চ 3-1-0-3-6-3 আপোনালোকক ৰিজাল্ট দি দিম চাই ল'ব আপোনালোকে ফাৰ্ষ্ট প্ৰাইজটো নম্বৰটো কৈ দিছোঁ 3-3-1-2-8-5 এইটো হ'ল 3-7-9-1-5-9 এইটো হ'ল 12 নম্বৰ খেলৰ এতিয়া হ'ব 13 নম্বৰ খেল আৰম্ভ হ'ব 13 নম্বৰ খেলখন চলি থাকক আমি আপোনালোকক ডেছক্ৰিপশ্যনত ৰিজাল্টটো দি দিম আপোনালোকে চাই ল'ব আমাৰ ফুটা কপালত এইবিলাক নহয় আমাৰ কপালত নহ'ল নাপালোঁ দিলে কোনোবাই হাউলীৰ যিখন মেইন লটাৰী তাৰ যেনেকৈ খেলা হয় ঠিক তেনেদৰে বাকী খেলবিলাকো হয় কিন্তু অলপ সৰু তাৰে হেৰিবিলাক কিন্তু পদ্ধতিটো একেটাই গতিকে আপোনালোকক অলপ অলপ থৰলি দেখাই লৈ যাম কাৰণ খেল একোৱালৈকে ৰৈ থাকিলে আমাৰ নহ'ব এই পাহাৰীৰ সূৰ্যপাত আশ্বাস ছ'চাইটিৰ যিটো লটাৰী ইয়াতে কিন্তু 3টা ডিজিট একেলগে হ'ব BMW বাইক চুপাৰ বাইক এনেকে চব যিবিলাক ছ'চাইটি ইয়াত খেল পাতিছে তেওঁলোকৰ নিজা নিজা ভূমিকা দুটা 3টা ডিজিট 4টা ডিজিটৰ তেওঁলোকৰ ইয়াতে 3টা 4টা ডিজিটৰ খেল একেলগে কৰিব
আগৰ যিখন শ্ৰীমন্ত শংকৰদেৱ বিদ্যালয়ৰ খেল আছে তেওঁলোকেও দুটা তিনিটা ডিজিট একেলগে খেল কৰিব খুব আপোনালোকে বেয়া নাপাব কাৰণ মোৰো ইচ্ছা আছিলে লাইভ ভিডিঅ'খন খেলখন লাইভ দেখুৱাবলৈ কিন্তু দুৰ্ভাগ্যবশতঃ ইয়াতে ইণ্টাৰনেটৰ বিৰাট অসুবিধা তো ইণ্টাৰনেট কানেকশ্যন নহয় একচুৱেলি ইনফেক্ট নৰ্মেল ক'লেই নহয় তো ইণ্টাৰনেট যোগে আপোনালোকক লাইভ দেখুৱাবলৈ সম্ভৱ নহ'ল তাৰ বাবে ক্ষমা চাইছোঁ আপোনালোকৰ ওচৰত আউলিক বাই বাই জনালোঁ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আপোনালোকে গোটেইকেইখন খেলৰে ৰিজাল্ট পাই যাব আমি দিবলৈ চেষ্টা কৰিম আৰু নহয়তো গোটেইকেইখন খেলৰে এটা এটা হোৱাটছএপ নম্বৰ দি দিম নাম লিখি পেলাই আপোনালোকে তাৰ পৰা হোৱাটছএপ যোগে ৰিজাল্টটো পাই যাব তো আজিলৈ আমাক পাৰ্মিশ্যন দিয়ক আমি ইমানতে ভিডিঅ'টো অন্ত কৰোঁ হওক আপোনালোকে চাই ভাল পালে নেক্সট এনেকুৱা এক্সট্ৰা অৰ্ডিনেৰী ভিডিঅ' চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ষ্টে চেফ ষ্টে কমফৰ্ট টেক কেয়াৰ এণ্ড বাই বাই